one. Blue color. It is above ki next is above. Two, green color. Three, yellow color. Four, orange color. Red to good bol red color to ronga color to. Shari gama pa da ni sa sa ni dha pa ma ga le sa shari gama pa da ni sa sa ni ga ma da ma baba ma ah doggy doggy यार लोगों खेली थका तो बहुत डांगर टास्क है ये मैंने एकदम मानहु बिसाई पुरे खेली न थके नीचे मानहु लगे तक इंटर मानहु मज़ा थका जे है ना देहा तक खाली मानहु लगे खेली बोले और मैंने एकदम हरी कोई थी बोले के उत्पाद कोई थी बोले के मानहु और कुछ और उत्पाद कोई थी बोले के बात अच्छी हो बोले মানে উৎপাত কৈ থাকিব লাগে মানুহক কুছত থাকিব লাগে বা সেনেকুৱা আৰু এনেকৈ আৰু অকলেহি খেলি থাকিব নোৱাৰে তো মই অকণমান অকলে খেলা অভ্যাস এটা কৰিছোঁ তথাপি উৎসত বহি দিব লাগে এইটো ৰিমট জানেনে এইটো মই তাক কিনি দিছিলোঁ এবাৰ তাৰ গা বেয়া হৈছিলে যে গা বেয়া হ'লে অলপমান দিন কলে কেনে পেম্পাৰ কৰা যায় বাচ্চাবোৰক তো তাৰ গা বেয়া আছিলে তাক হস্পিটেল লৈ গৈছিলোঁ দৰৱ চৰৱ অনাৰ পিছত মই তাক কিবা এটা দিব লাগে তো ই মানে ৰিমট আৰু মোবাইল দেখিলে ইমান বেছি পাগল হৈ যায় ন মই তাক আপোনালোকক দেখুৱাম হা মোবাইল যে লগাই থৈ আহিছো মই এতিয়া মোবাইলটো চোৱা আছে কাৰণে সি সব গম পায় ন কেনা লাগিব নে কেতা কেতা ৰিমট কেতা এইটো ৰিমট কেতা লাগিব নে ঐ এই ৰিমট কেতা লাগিব নে লাগিব নে নাই কেতা ন মই ল এনেকুৱা এটা পপট হৈছে না মানে এই বাচ্চাবোৰ যে থাকে যে ই আজি কিছুমান মানুহে যে কয় না ঘৰত থাকিলে ইমান বিস্কুট দিয়ে বিস্কুট নাখায় মানুহৰ ঘৰত গ'লে ই বিস্কুট নাখায় তাৰপিছতে টপককৈ যে বিস্কুটটো লৈ লোকৰ ঘৰ বিস্কুটটো খাই থৈ দিয়ে যে তেনেকুৱা টাইপৰ ই পপট কৰিছে ৰখিবই নোৱাৰে এতিয়া ইমান ৰিমট দেখুৱালোৱে দেখুৱালো এক কদমো হিলি নিদিলে আৰু এনে হ'লে মানে মই যদি হাতখন দাঙো সি মানে দৌৰা দৌৰি আহি পেলাই কোচত উঠিবহি এতিয়া মানে নিজৰ জেগাৰ পৰা নিহিলিলে এতিয়া গম পাইছে যে মোবাইলত কিবা কৰি আছো কাৰণে একদম মানে চিধা চাধা বাচ্চা হৈ গ'ল হয়নে পপট মাকৰ পপট কৰিব থাকে যে হয়নে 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 হে স্মাইল কৰি দিয়া ধুনু স্মাইল কৰি দিয়া স্মাইল কৰি দিয়া নুনু আর এই রিমোটটো প্রতি যেটা 1% ইন্টারেস্ট নাই মানে ইমান দাম দি কিনিলো রিমোটটো একবারলেও না চায় মানে একো কারণেও ব্যবহার নকর রিমোটটো এনেকুৱা ন ইমানে সাউন্ড কম ইমান সাউন্ড কম তো এটো এটো আনছিলো আর হেনখন তার বেমা হতে পিয়ানো তো আনছিলো এটো তা বস্তু আনছিলো তো হে আর এটা দেখছেন হয় এই ট্রাইপডাল লাগা হল যেটো বস্তু লব না লাগে মানে হেটো বস্তুহে লয় এতিয়া যাও এতিয়া কেটা বাজিলে এটা বাজিলে যাও খানাত লাগোগে এই ভানো কানো খানা বনাওয়ার লগতে দুপুরিয়া সাজু বনাওগে অলপ তলতে যাও এটা কিনো কৰি থাকিম আৰু ইয়াকো লৈ যাওঁ অলপ আইতা ককাহঁতৰ লগত থাকিব মোৰ ইয়াতে পিম্পলছ এটা হৈছে দেখিছেনে এই দুটা খুব বেয়াকৈ হৈছে এইটো এটা আৰু ইয়াতেও সৰু সুৰাকৈ হৈছে উপায় নাই আৰু কেতিয়াবা মাজে মাজে হৈ থাকে আৰু দুপৰীয়া হোৱাৰ পৰা উঠাৰ পিছত আইতাকৰ দায়িত্ব সদায় আইতাকে তাৰ কাৰণে ফল মূল মানে বেছিভাগ ডালিমৰ ৰস উলিয়াই থৈ দিয়ে আৰু আইতাকে খুৱায় বা কেতিয়াবা মাল্টাৰ ৰস বা এনেকৈ কমলাৰ ৰস উলিয়াই পেলাই খুৱায় আজি আকৌ নাছিলে মানে ডালিম মাল্টা সেইবোৰ কাৰণে আজি আপেল এটাকে মিক্সিত মাৰি দিছোঁ এইটো সদায় আইতাকৰ দায়িত্ব আইতাকে এইটো সময়ত খুৱায়
আজি দুপৰীয়া সাজ তেনেই সিম্পল, এয়া মায়ে কাটি দিছিলে সবজি, মিক্স সবজি, এনেকৈ তৰকাৰী এটা বনাম, বাকী আৰু ভাত দালি আৰু লগতে আমলেট এনেকৈ কৰিয়ে খোৱা হ'ব। আৰু তাৰ লগতে ইভানৰ খানাও যিহেতু বনাবলৈ আছে সেইখিনিও একেলগে মই কৰি লৈছোঁ, নহ'লে এইখিনি অকণমান মচলাত ভাজি পেলাই মই এয়া পানী দিলোঁ, অলপমান পনীয়া টাইপৰ গ্ৰেভি টাইপৰ হ'লে ভাল লাগে, তো সেইটো কাৰণে এয়া বনাই ল'লোঁ। আৰু তাৰ লগতে আকৌ ইভানৰ খানাৰো মই ৰেডি প্ৰিপেৰেশ্যন কৰি আছোঁ। আজি ভাবিছোঁ অকণমান লোকেল ডিম এটা দিওঁ, তাক লোকেল ডিম মই প্ৰায়ে 15 দিন বা একমাহ হৈছে দিছোঁ। মই কি কৰোঁ, এনেদৰে ইয়াতে মই পালেং দিছোঁ, যিহেতু পালেং আমাৰ ঘৰৰে হয়, ঘৰত পৰা মানে ঘৰৰ বাৰীৰ পৰা আনি পেলাই দিছোঁ, সেইটো কাৰণে। আৰু মিঠা আলু, মই তাক মিঠা আলু দিওঁ, আৰু এনেদৰে ঘিউত অকণমান মিঠা আলু আৰু পালেংখিনি অকণমান এক ছেকেণ্ডমান হেৰি কৰি ল'লোঁ, তাৰপিছতে ইয়াৰ চাউল আৰু দালি মিক্স কৰি থৈছিলোঁ যে সেইখিনি ইয়াতে ঢালি দিলোঁ। আৰু তাৰপিছত ইয়াত ডিমটো আগতে বইল কৰি লৈছিলোঁ, এতিয়া মাত্ৰ ডিমটো ইয়াতে মিক্স কৰি দিছোঁ, মানে পূৰা পিটিকি পেলাই ভাতৰ লগত হেৰি কৰি দিওঁ। আৰু পানী দি পেলাই ইয়াত মই 5টামান হুইচেল মাৰিবলৈ দিম, যাতে ভালদৰে সিজি যায় চাউলটো। আৰু মই যিহেতু মিক্সিত নামাৰোঁ, সেইটো কাৰণে মই চাউলটো ভালদৰে সিজাই দিওঁ। লাষ্টত অকণমান আদা, মানে টেষ্টৰ কাৰণে আদা অকণমানো হেৰি কৰি দিওঁ। আৰু এইখিনি এতিয়া পানীখিনি দি মই 5টামান হুইচেল মাৰিবলৈ থৈ দিম। আৰু হুইচেল যেতিয়া হৈ যাব, তাৰপিছতে মই এইখিনি ব্লেণ্ডাৰেদি, হেণ্ড ব্লেণ্ডাৰটোৱেদি ব্লেণ্ড কৰি দিম। মই যেতিয়া পৰাই তাক খিচিৰি খোৱা আৰম্ভ কৰিছোঁ তেতিয়া পৰাই মই এনেদৰে ব্লেণ্ড কৰিয়ে খুৱাইছোঁ, মই মিক্সিত মাৰি খোৱা নাই, তাৰ অভ্যাস হৈ গৈছে। কিন্তু যদি মানে যিসকলে এনেকৈ খোৱা নাই তেওঁলোকে মিক্সিত মাৰিও খুৱাব পাৰে। দুপৰীয়া তাক খুৱাই দিয়াৰ পিছত সি অকণমান সময় শুলে, মানে 1.5 ঘণ্টামান শুলে, আৰু সেইখিনি সময়তে মই মোৰ ভিডিঅ'ৰ কাম বা কিবা যদি বেলেগ কাম কৰিব লগা থাকে বা কেতিয়াবা শুয়ো যাওঁ, কাৰণ ৰাতিপুৱা বহুত সোনকালে উঠে যে তেতিয়া মোৰো ভাগৰ লাগি যায়। কিন্তু আজি যেনিবা অকণমান মোৰ কাম আছিলে, মই সেইখিনি কৰি ল'লোঁ, আৰু সি উঠাৰ লগে লগে অকণমান তাক মই ষ্ট্ৰলাৰখনতে ঘূৰাই দিওঁ। কোচত লৈ লৈ ঘূৰিলে মানে অকণমান সময় ঘূৰাব পাৰিব, বেছি সময় ঘূৰাব নোৱাৰি, কিন্তু এই ষ্ট্ৰলাৰখনতে অকণমান ঘূৰাই দিওঁ, তাৰ মনটো ভাল লাগে, কাৰণ তাৰপিছত আকৌ তাক অলপ দেৰি কাৰণে মই তলত দি থৈ আহিমগৈ। আৰু এতিয়া যেতিয়া সন্ধিয়া সময়ত হয়, মই তাক অকণমান ফৰ্মুলা মিল্কেই খুৱাই দিওঁ, মানে শোৱাৰ পৰা উঠাৰ পিছত, কাৰণ মই সোনকালে আজিকালি যিমান পাৰোঁ চেষ্টা কৰোঁ যে সোনকালে তাক ডিনাৰটো খুৱাওঁ। তাক থলত থৈ আহি পেলাই মই মোৰ ভিডিঅ'ৰ কাম আকৌ আৰম্ভ কৰি দিলোঁ। মই ইনষ্টাগ্ৰামত এটা ছিৰিজ ষ্টাৰ্ট কৰিছিলোঁ, মানে 7 ডেইজত মই 7 জোৰ মেখেলা চাদৰ ষ্টাইল কৰি দেখাইছিলোঁ, আৰু সেই ভিডিঅ'টোৰ কাৰণে মই সদায় কাপোৰ মেখেলা চাদৰ পিন্ধিব লগা হৈছিলে। আৰু সেইখিনি সৃষ্টি কৰি পেলাই আৰু কাপোৰবোৰ আকৌ জাপিব লগা হয়, সেয়া কৰি মানে কৰোঁ মানে আকৌ ইভান আহি পালেহি, তাক লৈ আনিলোঁ, আনি পেলাই তাক আকৌ ডিনাৰ চিনাৰ কৰাই সেইটো শুই নাযায়, আকৌ অকণমান তাৰ লগত খেলিব লগা হ'ল। খেলোঁতে মই ভাবিছোঁ তাৰ লগে লগে একেলগে কামবোৰো কৰি থাকোঁ, আৰু তাক সিও মানে দেখি থাকে, নতুন নতুন কিবা কৰি থকা দেখিলে তাৰো মনটো ভাল লাগে, তো সেয়া সেইখিনি কৰি কৰি যেনে তেনে কামখিনি শেষ কৰিলোঁ। আৰু মই মেকআপ কৰিয়ে আছোঁ, এতিয়া মই ৰিমুভ কৰিম আৰু লাহেকৈ, এতিয়া ই যদি শুৱে, আমাৰ মহাশয় যেতিয়া শুব, মানে আৰু 1 ঘণ্টামান ধৰি লওক, মহাশয় যেতিয়া শুব তেতিয়া আমি মুখখন ধুম আৰু, হয়নে, তেতিয়া আমি টাইপলক পাম, চুইফলক মুখখন ধুম, চাফা হ'ম, চুলু হ'ম, তাৰপিছত আমি ল'ৰা ছোৱালী ডাঙৰ কৰা সহজ কথা নহয়, একেবাৰে সহজ কথা নহয়, আপুনি মানে ভাবি ল'ব লাগিব যে মই ডাঙৰ কৰিম, তেতিয়াহে ডাঙৰ কৰিব পাৰিব, নহ'লে মানে এই বুজা এটা দায়িত্ব, এইটো কেজিৰ দায়িত্ব এটা দি দিলে ঠিক নাই, মানে
মানুহটো বহুতে সুধি আছে কিমান কেজি হৈছে ইয়াৰ 9 কেজি হৈছে আৰু কিন্তু 9 কেজিৰ ঠাইত আপোনাৰ একেবাৰে 100 কেজি ওজনৰ এটা দায়িত্ব এইটো বুঝছে মানে ভাবিলে ল'ৰা ছোৱালীৰ কথা ভাবিলে মানে পুৰা চিন্তা চৰ্চা কৰি কৰিব লাগে তেতিয়াহে মানে জীৱনত শান্তিছে ডাঙৰ কৰিব পাৰি আৰু